মানুহৰ নিচিনা চেহেৰা হ'লেই মানুহ নহয়। মানুহ হ'বলৈ হ'লে প্ৰথমতে মনুষ্যত্ব অৰ্জন কৰিব লাগিব। হাতত ধৰিলে গোটেই জীৱনৰ কাৰণে ধৰিব, কাৰণ মানুহজনৰ লগত বা মানুহগৰাকীৰ লগত গোটেই জীৱন পাৰ কৰিব লাগিব, ৰাস্তা নহয়। টকাৰে আপুনি সকলোবোৰ কিনিব পাৰিলেও মৰম, ভালপোৱা, আনুগত্য আৰু ভৰসা কিনিব নোৱাৰে। হেৰাই গ'লে সকলোবোৰ ঘূৰাই পোৱা যায়, কিন্তু বিশ্বাস ঘূৰাই পোৱা নাযায়। যিবোৰ ছোৱালীয়ে কথাই কথাই খং দেখুৱাই, চাব এসময়ত তেওঁলোকে লক্ষ্মী বোৱাৰী হয়। আপোনাৰ উন্নতিত যিসকলে হিংসা কৰে বেছিভাগে আপোনাৰ চিনাকি। ভাল মানুহক কোনেও ভাল নাপায়, ব্যৱহাৰ কৰিবহে চেষ্টা কৰে। কিছুমান দূৰত্বই ভালপোৱা বহায় আৰু কিছুমান দূৰত্বই ভালপোৱা হেৰুৱায়। যাৰ মনত মায়া বেছি তেওঁৰ জীৱনত আচলতে কষ্টও বেছি হয়। মনত ৰাখিব, যিসকলৰ যোগ্যতা কম সেইসকলেই হিংসা কৰে, গতিকে কোনোবাই যদি হিংসা কৰে কৰিব দিয়ক। খঙৰ সময়ত যিয়ে নিজকে নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে তেওঁৱেই শক্তিশালী। বিশ্বাস কৰাটো ভুল নহয়, বিশ্বাসক লৈ খেল খেলাটোহে ভুল। মানুহৰ মুখ হ'ল পৃথিৱীৰ একমাত্ৰ ঠাই য'ত বিষ আৰু অমৃত একেলগে বাস কৰে। কিছুমান মানুহ হাৰি নাযায়, তেওঁক পৰিস্থিতিয়েহে হৰুৱাই দিয়ে। কাৰোবাৰ বেয়া সময় আহিলে আঘাত নিদিব, পাৰিলে সহায় কৰক, কাৰণ বেয়া সময় এদিন আপোনাৰো আহিব। যিয়ে খং কৰিব জানে তেওঁ ভাল পাবও জানে। সময়ৰ মূল্য বুজা যায় পৰীক্ষাৰ শেষ 10 মিনিটৰ আগত। সম্পৰ্ক দুজন মানুহৰ ইচ্ছাত গঢ়ি উঠিলেও ভঙাৰ সময়ত এজনে সিদ্ধান্ত লয় আৰু আনজনে মানি ল'বলৈ বাধ্য হয়। কিছুমান ভুলে মানুহক বহুত কিবাকিবি শিকাই দিয়ে। কিছুমান কষ্টই মানুহক পাথৰ বনাই দিয়ে। কিছুমান অভিমানে মানুহক পৰ কৰি দিয়ে আৰু কিছুমান বাস্তৱতাই মানুহক বহুত সলনি কৰি দিয়ে। মাজে মাজে ভাবোঁ, চেহেৰা বেয়া নে কপাল বেয়া? কষ্টৰ ভাষা মাথো চকু পানীয়েই নহয়, কেতিয়াবা মিঠা হাঁহিৰ মাজতো কষ্ট লুকাই থাকে। হৃদয়খনক সাগৰৰ দৰে কৰা, নদীখন আহিব মিলিবলৈ। সেইজনী ছোৱালীৰ ভালপোৱাই সকলোতকৈ সঁচা আৰু পবিত্ৰ হয় যিজনী ছোৱালীয়ে তেওঁৰ ভালপোৱা মানুহজনক বিশ্বাস কৰে, কিছু অভিমান কৰে, কেয়াৰ কৰে আৰু কোনো কাৰণতে ভালপোৱা মানুহজনক হেৰুৱাব নোখোজে। সন্তানক উপহাৰ নিদিলে সি হয়তো কিছু সময় কান্দিব, কিন্তু সংস্কাৰ নিদিলে গোটেই জীৱন কান্দিব।